নমস্কাৰ, মই সনন কুমাৰ নাথ। এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এতিয়া আমি আছোঁ ইউনিভাৰ্চিটি কেম্পাছৰ ভিতৰত আৰু আমি ইউনিভাৰ্চিটি বাছত উঠি যাবলৈ ওলাইছোঁ, কিয়নো আজি হৈছে মহাশিৱৰাত্ৰি আৰু ভগৱান সদা শিৱৰ শ্ৰীচৰণত সেৱা জনাবলৈ আমি তেজপুৰ চহৰলৈ ৰাওনা হ'ম। গতিকে বলকচোন, আজি ভিডিঅ'টো আমি ইয়াৰ পৰা আৰম্ভ কৰোঁ। দেখিছে মোৰ পিছলৈ দৰং কলেজ আছে, আৰু তাৰে ওচৰতে থকা এটা শিৱ মন্দিৰত আমি সেৱা জনাবলৈ আহিছোঁ।